ইতিমধ্যে পৃথিবীর উপকার বহু ভাষা দেখা গেছে, পৃথিবীর এতিয়া দুই চিন্তা চর্চার প্রয়োজন হয়েছে, ভূমিকা আছে। মই ভারত চলনে মই ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ অহাৰ আগতে মই এতিয়াও তেজপুৰ বিশ্ববিদ্যালয়ৰ মই অধ্যাপক। তেজপুৰ বিশ্ববিদ্যালয়ে উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি ভাষা জমা জনজাতি এইটো কথা মন ৰাখিয়ে আমি বেছি ভাষাৰ এটা অৰ্থপূৰ্ণভাৱে কৈছোঁ আৰু আমাৰ কি বুলি কয় দেৱী ভাষাৰ এটা অৰ্থপূৰ্ণ কৰিছোঁ কাৰ্বি ভাষাৰ আমি নিজা কিছু অনুমান কৰি লৈছোঁ পাঠ্যক্ৰমৰ কাম প্ৰথম নম্বৰ কাম আমি হাতত লৈছোঁ। গতিকে লাহে লাহে আমি আমাৰ মূল ইতিহাস আমি শুদ্ধকৈ লিখিবলৈ চেষ্টা কৰিবলৈ আৰম্ভ কৰিব লাগিব কারণ অসমৰ শক্তি আমি একেলগে ভাৰতৰ শক্তি ভাৰতৰ আটাইবোৰ ভাষা ভাষী লোকৰ ভাষা সংস্কৃতি ধৰ্ম এইবিলাক ভাৰতৰ শক্তি হয়। ঠিক তেনেদৰে অসমৰ শক্তি এই সকলো পূৰ্বৰ জাতি তেখেতসকলৰ ভাষা সাহিত্য সংস্কৃতি পৰম্পৰা এই গোটেইখিনি গৈ পেলাইহে আমাৰ বৈশিষ্ট্য আমাৰ জাতিটোৰ শক্তি আমাৰ জাতিৰ যিটো স্বকীয় বৈশিষ্ট্য সেইটো আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ। মই আৰু বিজেপি নগৰ মই ঘৰতে বহুতখিনি কথাই কৰোঁ আপোনালোকে আমি যিখিনি কৰিবলগীয়া হৈ আছে প্ৰতিখিনি আমি কৰিব লাগিব। আমাৰ অভিযোগকাৰীয়ে কোৱাৰ দৰে আমি কাকো দাবি ধৰ্মীয়ে নহয় আমি তেওঁ মাৰিব লাগিব সেইটো অতি তাৎপৰ্যপূৰ্ণ কথা কৈছে। আমি আজি পৃথিৱীখনত আমি আমাৰ যি উঠি অহা চাম আছে তেওঁলোকে এক প্ৰচণ্ড প্ৰতিযোগিতাৰ পৃথিৱীত ভৰি খোজ ৰাখিছে। যেনেকৈ আমাৰ জৰি এখেতে দিল্লী বিশ্ববিদ্যালয়ত গৈ পেলাই প্ৰতিযোগিতা বহুতেই আছে অসমৰ পৰা গৈ পেলাই ইয়াৰ পৰা গৈ পেলাই কিন্তু কিয় নাই তেখেতক কোনো প্ৰমোট কৰি যাব দিয়ে নাই তেখেতে নিজৰ আন্তৰিক নিজৰ শিক্ষা দীক্ষা গৱেষণাৰ জৰিয়তে নিজকে প্ৰতিষ্ঠা কৰিছে। এই প্ৰতিষ্ঠা কেৱল এগৰাকী ধৰিত্ৰী নাৰ্যালীৰে কৰিলে নহ'ব আমাৰ বহুত ধৰিত্ৰী নাৰ্যালীয়ে নাচালে আৰু আমাৰ অসমৰ ল'ৰা ছোৱালী দুটাই আহিব লাগিব। গতিকে আমাৰ যদি মনোবৃত্তি আমাৰ যদি ধৰ্মভংগী দৃষ্টিভংগী যদি প্ৰতিযোগিতামূলক নহয় আমি বাহুবলেৰে এইটো কাকো জয় কৰিব নোৱাৰোঁ কেৱল মস্তিষ্কৰ জোৰেহে আমি দেখি জয় কৰিব পাৰোঁ। এই কথা সকলোৱে মনত ৰাখিব লাগিব। এইখন জ্ঞানৰ ভিত্তিত প্ৰতিষ্ঠিত সমাজ বুলি কোৱা হয় নলেজ বেছ বুজাই আজিকালি সকলোবিলাকে জ্ঞানৰ ভিত্তিত চলিছে গোটেই পৃথিৱী পৃথিৱীখনে সৰু হৈ পৰিছে। গতিকে মই সকলো ৰাইজক বিশেষকৈ আমাৰ উঠি অহা নৱপ্ৰজন্মক মই নতুন ডেকা ল'ৰা ছোৱালীসকলক মই আহ্বান জনাইছোঁ যে শ্ৰীমাধাবোৰ শ্ৰী ঋষি লক্ষ্য গভীৰ কৰ্ম সংস্কৃতি কঠোৰ পৰিশ্ৰম এইবিলাকৰ জৰিয়তেহে আমি কেৱল পৃথিৱীত নিজকে আমি প্ৰতিষ্ঠা কৰিব পাৰিম। ইয়াৰ বাহিৰে অন্য কোনো গতি নাই। আমি নহ'লে আনৰ ওচৰত পৰাজয় ভৰণ কৰিব লাগিব। মই বড়ো সাহিত্য সভাৰ এই বিৰাট উদ্যোগ মই নিশ্চিত হৈছোঁ ইমান শৃংখলাবোৰ ইমান নিয়াৰিকৈ পৰিচালনা কৰি আছে সেয়া মই দ্বিতীয়বাৰৰ কাৰণে দ্বিতীয়বাৰতে মেৰাথন মাতিবলৈ মই কেতিয়াও গৈছোঁ আজি তিনি বছৰ আগতে। গতিকে মই আটাইলৈকে মোৰ আন্তৰিক আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হেৰিবিলাক আমাৰ আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। মই আশা কৰিছোঁ যে অধিৱেশন কি উদ্দেশ্য বুলি লাগে আপোনালোকে ইমান ত্যাগ স্বীকাৰ কৰি পেলাই সেয়াত সমাপ্ত হৈ পেলাই আৰম্ভ কৰিছিল ই সফল হওক আৰু আমাৰ বৃহত্তৰ জাতি গঠনৰ যি প্ৰক্ৰিয়া ই আৰু শক্তিশালী হওক। ধন্যবাদ।